নমস্কাৰ দুপৰ শিৰাম ষ্টুডিঅত মৰস্মিতা গোস্বামী নিউজ এদিনৰ বাতৰি প্ৰভাৱ বিশ্বনাথৰ বাঘমাৰী চাহবাগিচাত শিশু শ্ৰমিক নিয়োগ কৰাৰ বাতৰি নিউজ এদিনত প্ৰকাশ পোৱাৰ পিছতে সমগ্ৰ ঘটনা তদন্ত কৰাৰ বাবে শ্ৰম বিষয়াক নিৰ্দেশ দিছে জিলা উপায়ুক্তই ইতিমধ্যে শ্ৰম বিভাগৰ এটা দলে সাংবাদিকৰ পৰা ভিডিঅ' ফুটেজ সংগ্ৰহ কৰি বাগিচা তদন্ত আৰম্ভ কৰিছে ভিডিঅ' ফুটেজত থকা শ্ৰমিকসকলক শ্ৰম বিভাগৰ কাৰ্যালয়ত হাজিৰ কৰা শ্ৰমিকৰ বয়সৰ প্ৰমাণ পত্ৰ জমা দিবলৈ নিৰ্দেশ দিছে শ্ৰম বিভাগে আনহাতে ঘটনা পোহৰলৈ অহাৰ আচ্ছা নেতাসকলৰ বিৰুদ্ধে বাগিচা কৰ্তৃপক্ষই ষড়যন্ত্ৰ ৰচাৰ অভিযোগ উত্থাপন হৈছে সহজ সৰল চাহ শ্ৰমিকসকলৰ মাজত বাগিচা বন্ধ হ'ব বুলি প্ৰচাৰ চলাই আচ্ছা নেতাসকলৰ বিৰুদ্ধে বাগিচা কৰ্তৃপক্ষই উচতনিমূলক মন্তব্য কৰাৰ অভিযোগ আচ্ছাৰ কেন্দ্ৰীয় নেতা অনন্ত সোণাৰ অৱশ্যে শিশু শ্ৰমিক ব্যৱহাৰ কৰা বাগিচাৰ পৰিচালকৰ লগতে কৰ্মচাৰীসকলক কোনো কাৰণতে ৰেহাই দিয়া নহ'ব বুলি উল্লেখ কৰি দোষীয়ে শাস্তি লাভ কৰিবলৈ বিশ্বনাথ জিলাৰ উপায়ুক্তক অভিযোগ দাখিল কৰিছে আচ্ছাই ইফালে বাগিচাখনত যে শিশু শ্ৰমিক ব্যৱহাৰ হয় সেই কথা বাগিচাৰ পৰিচালকে স্বীকাৰ কৰা এক্সক্লুচিভ ভিডিঅ' আহি পৰিছে নিউজ এইটিনৰ আগত গোপন কেমেৰাত বন্দী হৈছে পৰিচালকে শিশু শ্ৰমিক ব্যৱহাৰ কৰি শিশু শ্ৰমিক ব্যৱহাৰ হৈ আছে বুলি কৰা মন্তব্য পৰিচালকগৰাকীৰ অকপট স্বীকাৰোক্তিৰ পিছত বাগিচাৰ মালিক আৰু শ্ৰম বিভাগে পৰিচালকগৰাকীৰ লগতে কৰ্মচাৰীসকলৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়াহে হ'ব লক্ষণীয় এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাইছোঁ নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ পৰিছে এনেদৰে আৰু শ্ৰমিকৰ বয়সৰ প্ৰমাণ পত্ৰ দিয়াৰ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে পৰিচালকৰ বিৰুদ্ধে বিশ্বনাথৰ বাঘমাৰী চাহ বাগিচাত শিশু শ্ৰমিক এনেদৰে নিয়োগ কৰা ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে এই প্ৰতিক্ৰিয়া আপোনালোকৰ নিউজ 18 চেনেলত বাতৰি প্ৰকাশ হোৱাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ বিশ্বনাথ জিলাৰ উপায়ুক্ত মহোদয়ে মোক এই বিষয়ে এটা তদন্তৰ আদেশ দিয়ে আৰু সেই মৰ্মে আজি মই পুৱা ভাগত বাঘমাৰী চাহ বাগিচাত উপস্থিত হওঁ আৰু বাগিচা কৰ্তৃপক্ষত লগত মই আলোচনাত বহোঁ আৰু তেওঁলোকৰ তাত থকা যিসকল উপস্থিত শ্ৰমিক তেওঁলোকে কিন্তু সেই সময়ত যে তাত কোনো শিশু শ্ৰমিক নিয়োগ হোৱা নাই বুলি আমাক জানিবলৈ দিছে সেইটো সময়ত আৰু পৰৱৰ্তী সময়ত আমি আপোনালোকৰ ফুটেজবিলাকো লাভ কৰিছোঁ তাত আমি দেখিছোঁ যে বহুখিনি মানুহে কাম কৰি থকা দেখিবলৈ পাইছোঁ আৰু এতিয়া পৰৱৰ্তী পৰ্যায়ত তদন্তৰ শেষত যদি তেওঁলোকৰ যিখিনি শ্ৰমিক তাত নিয়োজিত হৈ আছে তেওঁলোকৰ যদি বয়স 18 বছৰ তলৰ বুলি প্ৰমাণিত হয় তেতিয়াহ'লে আমি থানাত গৈ লোকেল থানাত আমি এখন FIR প্ৰদান কৰিম আৰু FIR পিছত তেওঁলোকৰ ওপৰত কি হ'ব আইনী প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু যিকেইজন শ্ৰমিক আমি দেখিছোঁ ফুটেজত তো তেওঁলোকৰ বয়সৰ প্ৰমাণপত্ৰ সৈতে আমি CWC তেওঁলোকক উপস্থিত কৰাম